तो हे गाइस वेलकम बैक टू द अनदर भिडिओ सो बनिमेकल লৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও বনিমেকল আপোনালোকে নিশ্চয় অৱগত যে যোৱাকালি সন্ধিয়া মই এটা ভিডিও অলৰেডি আপলোড কৰিছিলো যে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত যিসমূহ গাইডলাইন আছে বা যি ৰুলছ আছে সেই ৰুলছটো কেনেকুৱা ধৰণৰ সো হেতু মই অলৰেডি আলোচনা কৰিছো যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই চাই ল'ব পাৰে মোৰ ভিডিওটো ডেসক্ৰিপচনত লিংক আছে তো তাৰ পৰা আপোনালোকে গৈ চাব পাৰিব বা আই বাটনতো লিংক দি দিম তো আপোনালোকে তাৰ পৰা ক্লিক কৰি চাব পাৰিব বাট আজিৰ এই পাৰ্টিকুলাৰ ভিডিওটোত আপোনালোকে গম পাব যে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত আপোনালোকৰ বাবে যেটো SOP আহে যে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত আপোনালোকৰ এনেকুৱা ধৰণৰ পেজ ব্যৱহাৰ কৰিব লাগে বা আপোনালোকে কেটা পেজত আপোনালোকৰ এনসাৰসমূহ লিখিব পাৰিব বা আপোনালোকৰ এক্সামটো কিমান ঘণ্টা হ'ব বা আপোনালোকে যেটো PDF বনাব এনসাৰ স্ক্ৰিপ্ট সেই PDF টোৰ সাইজ কিমান হ'ব লাগিব সো সম্পূৰ্ণ এটা দিয়া আছে তো ইয়াতে আপোনালোকক অতি সহজ ভাষাৰে আপোনালোকক स्टेप बाय स्टेप A to Z एकदम सहज भाषाৰে বুজাই দিম एकदम অতি সহজে আপোনালোকে বুজি পাব যে অনলাইন মাধ্যমত আপোনালোকে কেনেকৈ এক্সাম দিব লাগিব আৰু বনিমেকল এই ভিডিওটো আপলোড কৰাৰ পিছতে মানে আপোনালোকে এতিয়া যেটো চাই আছে এইটো চোৱাৰ পিছতে আপোনালোকে আৰু এটা ভিডিও পাব সেই ভিডিওটো মই অলৰেডি বনাইছো মানে এডিট কৰিছো সো অলপ পিছতে আপোনালোকে সেই ভিডিওটো পাব তাত আপোনালোকে গম পাব যে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত যেটো PDF বনাব লাগিব হেতু আপোনালোকে কোনটো এপছৰ দ্বাৰা বনাব হেতু ভিডিওত আপোনালোকে একদম প্ৰ্যাকটিক্যালি দেখা পাব যে কেনেকুৱা ধৰণৰ আপোনালোকৰ PDF টো বনাব আৰু PDF টো আপোনালোকৰ কিমান MB বনাব হেতু আপোনালোকে তাতে গম পাব তো যিয়ে নহওক এইটো ভিডিও আমি এতিয়া আৰম্ভ কৰিম কিন্তু ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ যদি আপোনালোকে এই ভিডিওটো এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব আৰু আমাৰ মিষ্টেৰিয়াছ অসম ইউটিউব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আহক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো তো ইয়াতে আপোনালোকে নিশ্চয় চাই আছে যে মই অলৰেডি এইটো ডাউনলোড কৰিছো সো এতিয়া আপোনালোকক দেখাই আছো সো বনিমেকল এয়া চাওক যে এই SOP খন সো এটোৱে হল SOP আৰু এটো আহিছিলে যোৱাকালি সন্ধিয়া সো বনিমেকল এতে দি আছে প্ৰথমে চাওক যে স্ট্যান্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ ফৰ আপকামিং এক্সামিনেশন SOP তো আপোনালোকৰ যিসমূহ আপকামিং এক্সাম আছে অৰ্থাৎ যিসকল ছাত্ৰ-ছাত্ৰীয়ে BA BCom BSc কৰি আছে বা MM Com MSc কৰি আছে তো হেসকল ছাত্ৰ-ছাত্ৰীৰ যিসমূহ আপকামিং এক্সাম সেই এক্সামসমূহ কেনেকৈ হ'ব সো হেতু বিষয়লৈ এতে কোৱা হৈছে আৰু এইখিনি প্যাৰাগ্ৰাফত আপোনালোকে কোৱা হৈছে যে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত বা আপোনালোকে ওপেন বুক যি এক্সাম দিব সেই এক্সাম দিয়াৰ ক্ষেত্ৰত যিসমূহ নীতি নিয়ম আছে এই তলৰখিনি আপোনালোকে মানি চলিব লাগিব সেই কথা এতে কোৱা হৈছে আৰু এতে যিকেটা নীতি নিয়ম দিছে এইকেটাৰ বাহিৰে আপোনালোকে যাব নোৱাৰে মানে এইকেটা ফলো কৰিহে আপোনালোকে এক্সামটো দিব পাৰিব এটা চাওক যে প্ৰথম যেটো পইণ্ট দি আছে ইয়াতে কোৱা আছে অল এনসাৰ মাষ্ট বি হ্যান্ড ৰাইটিং by the examinee in A4 size paper. A model answer sheet is uploaded in the portal. This model answer sheet may also be downloaded, printed and then used for writing answers. তো ইয়াতে এক নম্বৰ পইণ্টত কোৱা হৈছে যে আপোনালোকে যে অনলাইন মাধ্যমত এক্সাম দিব সেই অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত আপোনালোকে A4 সাইজ পেপাৰত এনসাৰসমূহ লিখিব লাগিব আৰু এনসাৰসমূহ আপোনালোকে হ্যান্ড ৰাইটিং অৰ্থাৎ নিজে হাতে লিখিব লাগিব A4 সাইজ পেপাৰত আপোনালোকে তাত কোনো ধৰণৰ টাইপিং বা আপোনালোকে DTP কৰিব নোৱাৰে আপোনালোকে ডাইৰেক্ট নিজে হ্যান্ড ৰাইটিং অৰ্থাৎ নিজে হাতেৰে আপোনালোকে তাতে এনসাৰসমূহ লিখিব লাগিব আৰু এনসাৰসমূহ লিখাৰ ক্ষেত্ৰত আপোনালোকক A4 সাইজ পেপাৰ ইউজ কৰিব লাগিব আৰু A4 সাইজ পেপাৰটো আপোনালোকে এক্সামৰ আগতে কিনি থব যেটো লকডাউনৰ সময় সো এসমূহ আপোনালোকে আগতে কিন্তু কিনি থব তো তাৰ পিছত ইফালে দিয়া আছে যে আপোনালোকৰ যেটো A4 সাইজ পেপাৰত এনসাৰসমূহ লিখিব সো এই এনসাৰসমূহ লিখাৰ ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ধৰণৰ টেমপ্লেট বনাব বা আপোনালোকে কোড কি লিখিব লাগিব হেতু বিষয়লৈ মানে এটা মডেল দিয়া আছে ইউনিভাৰ্সিটিৰ অফিচিয়েল ওয়েবসাইটতে ইয়াতে লিংকটো দিয়া আছে এতে চাওক সো এইটো লিংকত ক্লিক কৰিলে আপোনালোকে সেই টেমপ্লেটটো চাব পাৰিব বাট আপোনালোকে চাব নালাগে মই যেহেতু অলপ পিছতে এটা ভিডিও আপলোড কৰিম সো সেই ভিডিওটো আপোনালোকে গম পাব যে কোড কি লিখিব লাগিব তাত আপোনালোকক প্ৰ্যাকটিক্যালি দেখাই দিম এটা এটাকে লিখি আপোনালোকক দেখাই দিম তো তাৰ পিছত আহিলে 2 নম্বৰ পইণ্ট সো 2 নম্বৰ পইণ্টটো এটা কোৱা আছে অল পেজ মাষ্ট কন্টেইন পেজ নাম্বাৰ তো এটা 2 নম্বৰ পইণ্টত কোৱা আছে যে আপোনালোকৰ যি A4 সাইজ পেপাৰত এনসাৰসমূহ লিখিব এই প্ৰত্যেকটো পেজতে আপোনালোকে পেজ নাম্বাৰ দিব লাগিব মানে 1 2 3 4 এনেকুৱাকৈ আপোনালোকে পেজ নম্বৰসমূহ দিব লাগিব তো তাৰ পিছত আহিলে 3 নম্বৰ সো এটা কৈছে নাম্বাৰ অফ পেজ মে বি লেছ অৰ more than 10 পেজ but in no case the upload document be more than 5.0 MB সাইজ 3 নম্বৰ পইণ্টটো এটা গুৰুত্বপূৰ্ণ পইণ্ট এটা আপোনালোকে ভালদৰে শুনিব যে আপোনালোকে যিসমূহ এনসাৰ লিখিব A4 সাইজ পেপাৰত তাত আপোনালোকক এটা পেজৰ কথা কোৱা হৈছে যে আপোনালোকে 10টা পেজৰ কমতো লিখিব পাৰে বা 10টা পেজৰ ওপৰতো লিখিব পাৰে মানে ইয়াতে পেজ লিমিট দিয়া নাই যে আপোনালোকে 10টা পেজৰ ভিতৰত লিখিব লাগিব হেতু ইয়াতে কোৱা নাই আপোনালোকে 10টা পেজৰ ওপৰতো লিখিব পাৰিব নো টেনচন
আৰু তাৰ পিছতে ইয়াতে কোৱা হৈছে যে আপোনালোকৰ যি PDF বনাব সেই PDFৰ যিটো সাইজ সেই সাইজটো যাতে 5 MB কৈ বেছি নহয় মানে আপোনালোকে 10টা পেজ ইউজ কৰক বা 5টা পেজ ইউজ কৰক হেতু ইয়াতে মেটাৰ নকৰে আপোনালোকে যিটো PDF বনাব সেই PDFৰ যিটো MB বা সাইজ সেই সাইজটো যাতে 5 MB কৈ বেছি নহয় হেতু কথা এটা উল্লেখ কৰিছে বা এটো লিমিট কৰি দিয়া হৈছে আৰু 5 MB তলত আপোনালোকে বা 5 MB কেনেকৈ আপোনালোকে বনাব হেতু বিষয়লৈ মই আপোনালোকক জনাই দিম মানে প্ৰেক্টিক্যালি আপোনালোকক দেখাই দিম কেনেকৈ আপোনালোকে কম MB তে আপোনালোকে PDF টো বনাব পাৰিব তাৰ পিছত আহিলে 4 নম্বৰ পইণ্ট সো 4 নম্বৰ পইণ্টটো এটা গুৰুত্বপূৰ্ণ পইণ্ট এটা আপোনালোকে ভালদৰে শুনিব A procedure is laid down in the portal to know as to how to scan and convert the answer sheet into PDF and it can be reduced to less than 5 MB. This is very critical for successful uploading as such the examee should practice and learn properly as to how to limit it to less than the specific size. Ideally, if scanned properly, a 10-page document will be around only 2 MB size only. এটা 4 নম্বৰ পইণ্টটো অলপ ভালদৰে শুনিব এটা আপোনালোকৰ বহুত ইম্পৰ্টেন্ট হয় ইয়াতে কোৱা হৈছে যে এটা ডেমো দিয়া হৈছে ইউনিভাৰ্সিটি অফিচিয়েল ৱেবসাইটত এটা লিংকটো দিয়া আছে যে আপোনালোকে কেনেকৈ স্ক্যান কৰিব আৰু স্ক্যান কৰাৰ পিছত আপোনালোকে কেনেকৈ PDF বনাব আৰু PDF টো কেনেকৈ আপোনালোকে 5 MB বনাব বা 5 MB ৰ তলত আপোনালোকে বনাব হেতু বিষয়ে ইয়াতে কোৱা হৈছে মানে দেখুৱা হৈছে তাতে আৰু আপোনালোকক কোৱা হৈছে যে আপোনালোকে এইসমূহ কাম আপোনালোকে মানে প্ৰেক্টিস কৰি থাকিব যাতে আপোনালোকৰ সেই এক্সামৰ দিনা যাতে কোনো ধৰণৰ কনফিউজ নহয় এতিয়াৰ পৰা আপোনালোকে ট্ৰাই কৰি থাকিব যে কেনেকৈ আপোনালোকে মানে PDF টো বনাব বা PDF টো কেনেকৈ আপোনালোকে কম MB ত বনাব পাৰিব সো এইটো কথা এটা উল্লেখ কৰিছে বাট আপোনালোকে চিন্তা কৰিব নালাগে মই অলপ পিছতে আৰু এটা ভিডিও আপলোড কৰিম সো হেতু ভিডিওত আপোনালোকে প্ৰেক্টিক্যালি চাব পাৰিব যে কম MB ত আপোনালোকে কেনেকৈ PDF বনাব আৰু আপোনালোকে তাৰ পিছত practice কৰি থাকিব তো তাৰ পিছতে আহিলে 5 নম্বৰ পইণ্ট সো এটা কোৱা আছে to do it as mentioned in point 4 above some apps have been recommended in the portal the student can use similar other apps also সো এটা 5 নম্বৰ পইণ্টত কোৱা আছে যে ওপৰ যেটো 4 নম্বৰ পইণ্টত কোৱা হৈছে কামসমূহ কৰিবৰ কাৰণে মানে স্ক্যান কৰা বা PDF বনোৱা সো হেতু বিষয়লৈ মানে তাতে ইউনিভাৰ্সিটিত মানে কেইটামান এপছৰ নাম দিয়া আছে অলৰেডি সো হেইসমূহ আপোনালোকে চাব পাৰিব সো মই আপোনালোকক নেক্সট ভিডিওটোত হেতু মেনশন কৰি দিম মানে কোনটো এপছ ইউজ কৰিলে আপোনালোকে কম MB হ'ব আৰু আপোনালোকক এটো কথা কৈছে যে আপোনালোকে তাত মেনশন কৰা যিসমূহ এপছ আছে হেতুৱে যে ইউজ কৰিব হেতু নহয় আপোনালোকে বেলেগ এপছ ইউজ কৰিব পাৰিব তো তাৰ পিছত আহিলে 6 নম্বৰ পইণ্ট সো এটা কৈছে the question paper will be available for downloading 30 minutes before the beginning of the examination সো এটা কোৱা হৈছে 6 নম্বৰ পইণ্টত যে আপোনালোকে যেটো কোৱেশ্চন পেপাৰ অৰ্থাৎ এক্সামৰ দিনা আপোনালোকৰ যেটো কোৱেশ্চন পেপাৰ ডাউনলোড কৰিব হে কোৱেশ্চন পেপাৰটো ডাউনলোড কৰিব আপোনালোকে 30 মিনিট আগতে সাপোজ আপোনালোকৰ এক্সামটো আৰম্ভ হ'ব 9টা বজাত তেতিয়া হলে আপোনালোকে কোৱেশ্চনসমূহ ডাউনলোড কৰিব পাৰিব 8:30 ত তো এক্সামটো আৰম্ভ হোৱাৰ আধা ঘণ্টা আগতে আপোনালোকে কোৱেশ্চনসমূহ ডাউনলোড কৰিব পাৰিব তো তাৰ পিছত আহিলে 7 নম্বৰ পইণ্ট সো এটা কি কোৱা আছে the student will be able to upload the PDF copy of the answer script after 30 minutes from the time of commencement of the examination and the upload facility will be available until 1 hour 60 minutes after the end of the examination তো বন্ধুসকল এই 7 নম্বৰ পইণ্টটো এবাৰ ভালদৰে শুনিব ইয়াতে আপোনালোকৰ ইম্পৰ্টেন্ট কথা এটা কোৱা আছে যে আপোনালোকে যি এক্সাম দিব মানে এক্সামটো আৰম্ভ হোৱাৰ আধা ঘণ্টা পিছৰ পৰা আপোনালোকৰ এক্সাম শেষ হোৱাৰ 1 ঘণ্টা পিছলৈকে আপোনালোকৰ যি এনসাৰসমূহ বা আপোনালোকে যি এনসাৰসমূহ PDF বনাব সেই PDF টো আপোনালোকে আপলোড কৰিব পাৰিব মানে এটা কোৱা হৈছে যে আপোনালোকৰ যেতিয়া পৰা এক্সাম আৰম্ভ হ'ব সেই এক্সামটো আৰম্ভ হোৱাৰ আধা ঘণ্টা পিছৰ পৰা আপোনালোকৰ এক্সাম শেষ হোৱাৰ 1 ঘণ্টা পিছলৈকে আপোনালোকৰ এই এনসাৰ স্ক্ৰিপ্ট বা আপোনালোকৰ যেটো PDF সেই PDF টো আপলোড কৰিব পাৰিব বুলি এতে উল্লেখ আছে তো তাৰ পিছত আহিলে 8 নম্বৰ পইণ্ট সো এটা কোৱা আছে once a student upload a document she can't do it again so make sure that তো ইয়াতে কি কথা কোৱা হৈছে যে আপোনালোকে যেতিয়া আপোনালোকৰ এনসাৰসমূহ আপলোড কৰিব এবাৰ যদি আপোনালোকে আপলোড কৰে আপলোড কৰাৰ পিছত আপোনালোকে দ্বিতীয়বাৰ আপোনালোকে হেতু মানে যদি মিস্টেকো কৰিছে মানে PDF টো যদি আপোনালোকে ভুলকে আপলোড কৰিছে তথাপি আপোনালোকে হেতু এগেইন মানে দ্বিতীয়বাৰ আপোনালোকে আপলোড কৰিব নোৱাৰে মানে আপোনালোকে এবাৰে চান্স আছে আপোনালোকৰ এই PDF ফাইলটো আপলোড কৰাৰ কাৰণে তো এটো এটা গুৰুত্বপূৰ্ণ পইণ্ট আপোনালোকে ভালদৰে এবাৰ শুনিব আৰু এটা কেইটামান পইণ্ট দিয়া আছে এইকেইটা আপোনালোকক এবাৰ ভালদৰে শুনিব the answer sheet are properly scanned convert to a single PDF maintaining serialization of the page so এটা কোৱা আছে যে আপোনালোকৰ যেটো answer sheet এই answer sheet টো আপোনালোকে properly scan কৰিব আৰু properly scan কেনেকুৱা ধৰণে মানে পেজ নম্বৰ মিলাই আপোনালোকে হেৰি কৰিব scan কৰিব 1 নম্বৰ পেজ 2 নম্বৰ পেজ 3 নম্বৰ পেজ এনেকুৱা ধৰণে যিমান কেটা পেজ হয় তো পেজসমূহ আপোনালোকে সিৰিয়ালি আপোনালোকে মিলাই আপোনালোকে এই PDF টো বনাব
তো তাৰ পিছত ইফালে কোৱা আছে ৰিচেক দ্য সাইজ অফ দ্য ডকুমেণ্ট বিফৰ গোয়িং ফৰ আপলোডিং মেক শ্যোৰ ইট ডাজ নট এক্সিছ 5 MB সাইজ সো এটা 2 নম্বৰ পইণ্টটো আবার গুৰুত্বপূৰ্ণ পইণ্ট এটা আপোনালোকক আগতেও কৈছো যে আপোনালোকৰ যেটো PDF ফাইল সেই PDF ফাইলটো আপোনালোকৰ 5 MB ৰ ওপৰত হ'ব নোৱাৰে আৰু এতে কোৱা হৈছে যে আপোনালোকে যেতিয়া PDF টো আপলোড কৰিব সেই PDF টো আপলোড কৰাৰ আগতে এবাৰ চেক কৰিব যে আপোনালোকৰ PDF ৰ সাইজটো কিমান হৈছে সো এটো এটা গুৰুত্বপূৰ্ণ পইণ্ট সো এই সমূহ আপোনালোকে ভালদৰে চাইহে আপোনালোকে আপলোড কৰিবলৈ যাব তাৰ পিছত ইফালে দিয়া আছে C নম্বৰ পইণ্ট সো এটা কোৱা আছে সো ষ্টুডেন্ট আৰ ষ্ট্ৰংলি এডভাইজ টু প্ৰেক্টিস দিস প্ৰসিডিউৰ স্ক্যানিং এণ্ড কনভাৰ্সন টু PDF using any document available at hand so ইয়াতে কোৱা হৈছে যে আপোনালোকৰ যি PDF বনোৱা বা স্ক্যান কৰা এই সমূহ কাম আপোনালোকে ঘৰতে মানে প্ৰেক্টিস কৰি থাকিব যাতে আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় এক্সামৰ দিনা সো আপোনালোকে এতিয়াৰ পৰাই মানে এই সমূহ কাম মানে প্ৰেক্টিস কৰি থাকিব হেতু কথা ইয়াতে উল্লেখ কৰিছে তো তাৰ পিছতে আহিলে 9 নম্বৰ পইণ্ট সো ইয়াতে কৈছে ইন অৰ্ডাৰ টু টেক দ্য এক্সামিনেশ্যন দ্য ষ্টুডেন্ট উইল বি ৰিকুৱাৰ্ড টু লগ ইন ইনটু দ্য এক্সামিনেশ্যন পৰ্টেল টু লগ ইন the student need to give correct registration number mobile number and date of birth so eta 9 number pointet ko ase je apnaloke exam diar khetrot mane exam diboloi hole apnaloke student portalot login koribo lagibo mane jitu website e diok ba jie নহক so hetu diar pisot to hei website e joar pisot apnaloke registration number dibo lagibo tar pisot mobile number dibo lagibo aru apnalokor jitu date of birth he date of birth tate apnaloke dibo lagibo so diar pisot he apnalokor login hobo paribo তো তাৰ পিছতে আহিলে 10 নম্বৰ পইণ্ট সো 10 নম্বৰ পইণ্টত কি কথা কোৱা আছে হেতু আপোনালোকক কৈ আছো since it is an open book examination conduct in the online mode they will be able to take the help of the textbook and notes 2 নম্বৰ পইণ্টত কি কথা কোৱা আছে যে আপোনালোকৰ যেটো ওপেন বুক এক্সাম অনলাইন মাধ্যমত হ'ব সো এই অনলাইন বা ওপেন বুক এক্সামৰ ক্ষেত্ৰত আপোনালোকৰ যি টেক্সটবুক আছে বা নোটস আছে হেহুমৰ হেল্প লব পাৰিব বুলি ইয়াতে উল্লেখ কৰিছে সো আপোনালোকক এটোটো আগতেও কৈছো যে আপোনালোকে কিতাপ চাইও লিখিব পাৰিব নো টেনশন তো তাৰ পিছতে আহিলে 11 নম্বৰ পইণ্ট সো ইয়াতে কৈছে দা total mark for each paper will be 70% of the total theory mark the total duration of the examination will be mentioned in the respective question paper to eta 11 number point ko ase je apnalokor jitu question he question to apnalokor 70% ahibo mane total theory mark or eta jitu mark hetu eta ko ase 70 mark or answer hobo mane 70 mark or answer koribo lagibo তো তাৰ পিছতে আহিলে 12 নম্বৰ পইণ্ট সো ইয়াতে 12 নম্বৰ পইণ্টত কৈছে देयर উইল বি নো অফলাইন সাবমিশন অফ এনি এনসাৰ শীট এনিহুৱেৰ এতে 12 নম্বৰ পইণ্টটো এবাৰ ভালদৰে শুনিব যে আপোনালোকে ইয়াতে অফলাইন মাধ্যমত কোনো সাবমিট কৰাৰ অপচন নাই মানে যোৱা বছৰ যেনেকুৱা আছিল যে কোনোবা ছাত্ৰ ছাত্ৰীয়ে যদি অনলাইন মাধ্যমত সাবমিট কৰিব নোৱাৰিছিলে মানে যেটো PDF বনাব সেই PDFটো যদি সাবমিট কৰিব নোৱাৰিছিলে তেতিয়া হলে আপোনালোকে মানে কলেজত গৈ জমা দিব পাৰিছিল যোৱা বছৰ কিন্তু এবাৰ তেনেকুৱা কোনো ধৰণৰ অপচন নাই আপোনালোকে অনলাইনতে সাবমিট কৰিব লাগিব সো আপোনালোকে বি কেয়াৰফুলি মানে সাবমিট কৰিব যাতে কোনো ধৰণৰ মিস্টেক নহয় সো হেইসমূহ আপোনালোকে প্ৰিপাৰেচন কেনেকৈ লব সেই সম্পৰ্কে মই ভিডিওসমূহ বনাই গৈ থাকিম আপোনালোকে সাবস্ক্ৰাইব কৰি ৰাখিব তো তাৰ পিছতে আহিলে 13 নম্বৰ পইণ্ট সো ইয়াতে কৈছে ফাৰ্দাৰ ষ্টুডেন্ট আৰ ইনফৰ্ম টু ইনস্যুৰ देयर কানেক্টিভিটি এণ্ড ইউজ ফৰ প্ৰপাৰ গেজেট সো এটা আপোনালোকক কোৱা আছে যে আপোনালোকৰ যিসমূহ গেজেট লাগিব মানে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত যেনে স্মাৰ্টফোন বা আপোনালোকৰ কম্পিউটাৰ বা ল্যাপটপ মানে আপোনালোকৰ মোবাইলতো দিব পাৰিব ল্যাপটপতো দিব পাৰিব কোনো ধৰণৰ এতে হেৰি নাই প্ৰবলেম নাই সো এই সমূহ যি বস্তু আছে গেজেট যে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত কি বস্তু লাগিব মানে ইন্টাৰনেট লাগিব মোবাইল লাগিব ল্যাপটপ লাগিব সো এই সমূহ বস্তু আপোনালোকে আগতে মানে ৰাখি থব মানে এই সমূহ আপোনালোকে যোগাৰ কৰি ৰাখিব হেমবৰকে কোৱা আছে তো তাৰ পিছত ইফালে 14 নম্বৰ পইণ্টত কোৱা আছে অল প্ৰেক্টিকেল এক্সাম উইল বি notified later on so yate jikol ছাত্ৰ ছাত্ৰী প্ৰেক্টিকেল এক্সাম আছে সাপোজ ধৰি লওক যে jikol ছাত্ৰ ছাত্ৰী BCom 5th semester e-commerce major to হিয়তৰ যেটো প্ৰেক্টিকেল এক্সাম so হেকল ছাত্ৰ ছাত্ৰী এতিয়া কোনো ধৰণৰ এক্সাম নহয় মানে মেজৰৰ এক্সামটো নহয় অকল হেই প্ৰেক্টিকেল এক্সামটো এটা আপোনালোকৰ বাকি এক্সামটো সমূহ হ'ব বাট যিসমূহ প্ৰেক্টিকেল এক্সাম আছে সেই প্ৰেক্টিকেল এক্সামটো এতিয়া নহয় আৰু প্ৰেক্টিকেল এক্সামটো কেতিয়া হ'ব হেতু বিষয় লৈ গুৱাহাটী ইউনিভাৰ্চিটিয়ে এটা নোটিছ আহিব বা নোটিছ দিব হেতু আপোনালোকক পিছত গম পাব মই আপোনালোকক জনাই দিম কেতিয়া কি কৰিব লাগে তো এটো আছিল নোটিছখনত সো আপোনালোকে নিশ্চয় গম পালে যে কেনেকৈ আপোনালোকে এক্সামসমূহ দিব লাগিব ইয়াৰ পিছত আৰু এটা ভিডিও আহিব হেতু ভিডিওত আপোনালোকক প্ৰেক্টিক্যালি দেখাই দিম PDF টো কেনেকৈ বনাব বা PDFত বা আপোনালোকৰ যেটো এনসাৰ স্ক্ৰিপ্ট হেতুত আপোনালোকে কোড কি লিখিব লাগিব সম্পূৰ্ণ আপোনালোকক প্ৰেক্টিক্যালি দেখাই দিম সো সেই ভিডিওটো আহিলে আপোনালোকে চাই লব সো এই আছিল ভিডিওটো আশা কৰো ভিডিওটো ভাল লাগিছে যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰি দিব আৰু আমাৰ মিষ্টেৰিয়াছ অসম ইউটিউব চেনেলত নতুন আহিলে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব সো বনিমেকল আজিলৈকে মানে বাই জয় অসম